2700 টকাৰ এই ব্লুটুথ স্পিকাৰটি গিভআৱে কৰি আছো ভিডিঅ'টি চাই থাকিব এইটো হৈছে Honeywell Trueno U300 Bluetooth speaker য'ত 20 watt sound output থকাৰ বাবে হাই বেছ ক্লিয়াৰ ভোকেলছৰ লগত ইনডোৰ হওক বা আউটডোৰ সকলো ঠাইতে আপোনালোকক এটি ভাল সাউন্ড আউটপুট দিব আৰু ইয়াত দিয়া আছে 78 mm ৰ দুটা ড্ৰাইভাৰ্ছ যাৰ জৰিয়তে এটি প্ৰিমিয়াম ষ্টেৰিঅ সাউণ্ডৰ আউটপুট পোৱা যায় চাৰ্জিংৰ বাবে ইয়াত টাইপ C পোৰ্ট দিয়া আছে আৰু এই ব্লুটুথ স্পিকাৰটো আপুনি এবাৰ ফুল চাৰ্জ কৰিলে 13 ঘণ্টালৈ প্লেবেক টাইম পাব লগতে Honeywellৰ এই ব্লুটুথ স্পিকাৰটো দিয়া আছে IPX6 ৱাটাৰপ্ৰুফৰ সাপোৰ্ট গতিকে এই বৰষুণৰ বতৰত অলপ পানী পৰিলেও ইমান একো চিন্তা কৰিব নালাগে ব্লুটুথৰ লগতে এই স্পিকাৰটোত আপুনি অক্স কেবল মেমৰি কাৰ্ড USB পেন ড্ৰাইভ এইবোৰ কানেক্ট কৰি অডিও শুনিব পাৰে আৰু এই স্পিকাৰৰ সহায়ত যদি আপুনি ফোনত কথা পাতিব বিচাৰে তেনেহলে ইয়াত থকা মাইকৰ সহায়ত আপুনি অতি সহজতে ফোনত কথা পাতিব পাৰিব এই ব্লুটুথ স্পিকাৰটো ব্লেক আৰু ব্লু দুটা কালাৰ অপচনত আহে ইভাবে ৰুলছখিনি কেপচনত দিয়া